স্বাগতম আৰু মই আজি আপোনালোকৰ কাৰণে মজা আৰু ইণ্টাৰেষ্টিং এটা ভিডিঅ' লৈ আহিছোঁ আৰু আজি বৰ্তমান সময়তে গুৱাহাটীত আপোনালোকে যিসকলে মোৰ ভিডিঅ' বহুত দিনৰ পৰা চাই আছে আপোনালোকে চাই গম পায় আশ্চৰ্য বৰপাত্ৰ বিয়াত মানে আশ্চৰ্যতা বিয়াত এজনী ছোৱালী লগ পাইছিলোঁ আৰু সেই ছোৱালীজনী এজন ধুনীয়া অসমৰ জনপ্ৰিয় গায়ক আছিলে তেখেত আৰু তেখেতৰ নামটো আছিলে দীপানদিয়া ডেকা ঠিক আছে এতিয়া ইমান কেয়াৰ লৈছা বিয়াৰ পাছতো কিমান কেয়াৰ ল'বা ঠিক বহুতে চাগে ভিডিঅ'টো চাইছে আৰু যদি চোৱা নাই আপোনালোকে যাব লিংকটো ডিচক্ৰিপশ্যনত দিয়া আছে ভিডিঅ'টো গৈ চাবগৈ আৰু সেইটো ভিডিঅ'ৰ পিছত মানে তেখেতৰ লগত মোৰ কণ্টেক্ট হ'ল নহ'ল বাকী আপোনালোকৰ কাহিনীটো গম নাপায় ন কি হ'ল তো আজি আমি সেইটো কাহিনী আকৌ পুনৰাবৃত্তি কৰিব গৈ আছোঁ কেইদিনমানৰ আগত মানে তেখেতৰ ফালৰ পৰা এটা মেছেজ আহিলে ইনষ্টাগ্ৰামত আপোনাৰ মেছেজটো চাওক ধুনীয়াকৈ কি আছে এনেকৈ মানে হেল্ল' পৰমা বুলি এনেকৈ দিলে তাৰপাছত আমাৰ কথা বতৰা আৰম্ভ হ'ল কথা বতৰা পাতিলোঁ আৰু ফাইনেলি এতিয়া বৰ্তমান আছোঁ মই গুৱাহাটীত আৰু গুৱাহাটী যিহেতু আহিলোৱে মই তেখেতক মানে কল কৰিলোঁ যে যাওঁ এবাক লগ কৰোঁ বুলি গতিকে কাহিনীটো যিহেতু আপোনালোকৰ যোগেদি আৰম্ভ হৈছিলে আৰু যাওঁ আজি আপোনালোকৰ যোগেদি তেখেতক ধুনীয়াকৈ যাওঁ লগ কৰোঁগৈ আৰু মানে কি এনেকৈ নৰ্মেলি গ'লেতো নহ'ব ন অলপ দাঙিছে কাটিবলৈ গতিকে যাওঁ বোলো এতিয়া দাড়িখিনি মজাই কাটি লওঁ দেখিলে ধুনীয়াকৈ দাঙিছে কাটি বজাৰ আহি গ'ল পূৰা ইষ্টাইলিছ এতিয়া যাওঁ আমি ধুনীয়াকৈ দীপানদিয়া ডেকাক লগ কৰিবৰ কাৰণে তাক মানে ইম্প্ৰেছ কৰিবৰ কাৰণে চেষ্টা কৰিম গতিকে ব'লক বা দাড়িখিনি কাটিলা এতিয়া কাপোৰটো চেঞ্জ কৰা ব'লা এইটো কাপোৰ তোমাৰ ছোৱালী ছোৱালী নপৰা দে বঙলা মই বাবলা কাপোৰ কিনিব কিমান দামী কিনিব লাগিব কাই দামী কিনিব লাগিব ব'লা ভাল পেণ্ট এটা দিওঁ মজা এইটো চাৰ্ট নেকি এইটো চাৰ্ট দেখিলা বাৰু আৰে এইটো মই হলাওঁ এখনে অঁ এখনে হলাবা একদম বহুত দেৰি ৰখিলোঁ ৰখি ৰখি আমোললৈ গৈছে শ্বুটিং চলি আছে আকৌ ড্ৰেছ চেঞ্জ কৰিব যাব বোলে তাৰপিছতহে মানে লগ পাম মানে কি ক'ম ধুনীয়াকৈ লৈ আহিছিলোঁ মই এইকেইটা মানে ওচৰৰ দোকানৰ পৰা এইকেইটা লৈ আহিছিলোঁ আৰু এইকেইটাও এতিয়া ভাগি থাকিব চাগে ৰখি থকা মানে ফাইনেলি গাড়ীৰ পৰা আমি গুচি আহিলোঁ মানে যাওঁ সেইফালে শ্বুটিংটো হৈ আছে বোলো তাত যাওঁ বোলক মানে তাইক লগ কৰিমগৈ মজা গাওঁ এইফালে এহেঁতক সুধিম মানে তাক কোনোবা আছে নেকি বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড মানে লগৰ পাৰ্টনাৰখিনি সুধিমগৈ হওক নমস্কাৰ দেই ভাল ন ভাল অসমীয়া জানে নাই অলপ চলপ ক'ব বাৰু অঁ অঁ দীপানদিয়া ডেকা কোনোবা আছে নেকি গম পোৱা নেকি বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড এইবিলাক মই কালিয়ে লগ পাইছিলোঁ এতিয়া গম পোৱা মোক জনাবা খালি দাদা নমস্কাৰ দেই অঁ ভাল ন আমাৰ নামটো মোৰ নাম জ্যোতিষ দাস দীপানদিয়া ডেকা যে তাইকো কোনোবা আছে নেকি বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড আছে গম নাপাওঁ কাৰোবাৰ লিলিমা চলি চিন্তাই মই নাজানো কোনোবাই এটা ক্লাইণ্ট দি আছে নেকি কোনোবা ইয়াত আছে নেকি কোনোবা এক্সকিউজ মি কওকচোন কথা এটা মনে মনে কথাটো সোধোঁ দেই বেয়া নাপাব আপুনি আকৌ নক'ব খালি কথাটো দেই এই দীপানদিয়া ডেকা যে মানে ছিংগাৰ যে তেওঁ মানে বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড আছে নেকি কোনোবা তেওঁটো বৰ্তমান গম নাপাওঁ মানে কোনোবা মানে কাৰোবাৰ লগত মানে লিলিমাই চলি আছে নেকি এনেকৈ নাই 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 তেনেকুৱা চলা নাই প্ৰেম ভালপোৱা কাৰোবাৰ আছে নি ইয়াত থকা কাৰোবাৰ এনেকৈ কাৰোবাৰ নাই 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 মানে হিৰ'ৰ লগত চলি আছে নি বহুত ধৰণে গানৰ সময়ত গান নাচি থকা দেখিছিলোঁ গান নাই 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 হে নাই চলা এনেই আৰু মই মানে কোনোবা কেনেবাকৈ কাৰোবাক যদি ভাল পাইছে মানে দীপানদিয়াই আপুনি মোক নামটো কৈ দিব আপোনাক মানে মই গিফ্ট এটা দিম আৰু সেই ল'ৰাটোক মানে গৌৰৱিতন দিম আপুনি খালি মোক কৈ দিব মানে আপোনাক এটা কোৱাৰ কাৰণে আপোনাক মই গিফ্ট দিম আৰু আপুনি কৈছে বুলি মই নকওঁ অঁ অঁ হ'ব ঠিক আছে যাওঁ বোলো গৈ চাওঁ ছুটি কৰোঁ তাতে এবাৰ চাওঁগৈ কিনো হৈছে আকৌ হাবু দিছে বে দেখিলে মাহঁতো বেয়া হৈ যাবি অঁ নাই কথা পাতিব ৰখি আছোঁ আপোনাৰ লগত মানে কথা পাতিম বুলি কাৰণ সুধিবলগীয়া আছে কথা মানে সেই বুলি ৰখি আছোঁ মানে অঁ দি লওক দি লওক হ'ব ওচৰ চাপি আহিলে খালি অকণ বেয়া পাওঁ একো একো নাই একো নাই একো নাই
কিন্তু হে লগত এ নথকা দিন ভাল লাগিল দিন এটাস তা বদলি মই ভাই মিছি ভাল লাগিল নি অটো বদলি বহুত দুখ অ অ হে জিটু উঠাই দে আমাক এখন না মানে মনে মনে ঘৰ হ'লো বেয়া নহ'ব আপুনি কি মানে মই মানে দীপেন্দ্ৰ ডেকা পটাম বুলি ভাবিছো মানে পটাব পাৰিম নে আচ্ছা আচ্ছা পটাব কিয় নোৱাৰে পাৰিব এতিয়া মানুহৰ চইচ লৈ কথা নহয় কেনেকুৱা চইচ কেনেকুৱা টেষ্ট মানুহৰ আপোনাৰ লগত পতিব পাৰে যদি ভাল লাগিলে কি নপতিব নেকি আৰু পটোৱাত হেৰি লৈটোৱে কথা হয়নে নহয় চবৰে বেলেগ বেলেগ ষ্টাইল পটোৱাৰ এই ইকবালে জানিব চাগে ইকবালে অ' ইকবাল ভাল লগৰ মাত কচোন ভাল লগৰ ভাল নে ভাল মই জানো এই ভাল নে ভাল মই জানো তোমাৰ কথা পৰা নাই মই কথা পাতি ডিছকাছ কৰি লওঁ দেই এনেকৈ কিন্তু ফোন থকাও দেখা নাপাওঁ লাইনত থকাও দেখা নাপাওঁ এনেকুৱা নাথাকি নাথাকে চাগে নাই চাগে ফোনততো মানে এতিয়া কাৰোবাৰ থাকিলেতো এটলিষ্ট ফোনটো আহিবই কথা পাতিবই বা খালা কিবা কি খবৰ আৰু এনেকুৱা কিন্তু ভাগ দেখা নাই বা যিমান টাইম আছোঁ আমি ইমান মানে কামেই কৰি আছোঁ আমাৰ লগত যেতিয়াই লাগে তেতিয়াই মানে দৌৰি কামতে লাগি আছে এনেকুৱা এক্সট্ৰা মানে নাই চাগে নাই অ'কে মই তো মোৰ চান্সটো আছে মানে ইউ ফাইনেলি মজা গম পাই গলো যে তাইৰ বয়ফ্ৰেণ্ড নাই বুলি গম পাইছো মানে বহুতো সুধিলো বহুতো সুধিলে গম পাইছো তাইৰ বয়ফ্ৰেণ্ড নাই গতিকে ফাইনেলি এতিয়া আন্ধাৰ হৈছে কিন্তু চুপ চলি আছে ন গতিকে আমি যিমান দেৰি হ'লেও আমি ৰখিম ৰখি পিনি কথাটো আজি পাতিম পাতি মানে কি হয় মানে সুধিম মই কথাখিনি আৰু কি হয় তাতো সুধি মেলি ভালকৈ এখনকৈ ৰৈ ক্লিয়াৰ কৰি যাব মানে হ'লেও সুধিম মানে কি আছে নি নাই নেকি বা হ'ব পাৰে নি ভৱিষ্যতে মানে চব সুধি পিনি ধুনীয়াকৈ যাম এতিয়া যাওঁ বোলো শ্বুটিং টকা কৰ্চ হৈ আছে দেখাইছোঁ বোলক মানে মই মানে আচলতে তাইক মানে অকণ লাইক কৰোঁ মানে দেই আপুনি যে ডান্স চান্স কৰে নাই মোক অকণ জ্বলন ফিল হয় বাৰু বহুত হয় বেছি বেছি কাহ নাখাচি নাচাবিব দেই ক'ত ঘৰ তোমাৰ মোৰ ঘৰ শিৱসাগৰ অঁ কালো কথা পাতি গৈছে ফোনত এতিয়া ড্ৰেছ চেঞ্জ কৰি আহিলে আকৌ ড্ৰেছ চেঞ্জ কৰিব নেকি কৰাম বুলি ক'লে ফোন দিব তাই এনেই হ'লেচোন তাই ড্ৰেছ কিনি কিনিচোন তাইৰ পইচা বহুত খৰচ হৈ যাব ড্ৰেছ কিনি কিনি তাইৰ পইচা বহুত খৰচ হৈ যাব এনেকৈ হ'লে চিন্তা কৰিব লাগে ন সেইটো কাপোৰ যদি চব পইচা খৰচ কৰি দিয়ে ল'ৰা ছোৱালীৰ কিয় থ'ব লাগিবতো হয় নহয় কওকচোন আৰু অকণমান বাকী ৰৈ গ'ল অকণমান আছে দুটা লাইন আছে মই সেই তাকে বোলো কথা পাতিবলৈ ৰখি আছিলো তোৰ আমনি লাগি গ'ল বেলেগ ছোৱালী হয় চাই নল'লো হয় নাপানে বুলি বাকী আৰু কা গাম ঠিকে চলি আছিলে সেই আপুনি ভিডিঅ'টো চালে নাই সেইটো ভিডিঅ' সেইটো চাইছোঁ মই তেতিয়ালৈ মই তোমাক গম নাপাওঁ নহয় তাৰপিছত পুৰা তোমাৰ ভিডিঅ'জবিলাক পুৰা চাওঁ আৰু সেইটো ভিডিঅ' কিন্তু বহুত মানে মই আপোনাকতো পটককৈ পটককৈ লগ পাই গ'লো ন তাৰপিছত এনেকৈ ভিডিঅ' দিলোঁ কিন্তু ভিডিঅ'টো ধুনীয়া চলিলে যে বহুত ভাল পাইছে ভাল পাইছে মানুহে ভাল পাইছে তাৰপিছত মই তোমাৰ ভিডিঅ' চাওঁ তেতিয়ালৈ মই গম পোৱা নাছিলোঁ এনেকুৱা যে তুমি মানে প্ৰেংক ভিডিঅ' কৰা সেনাপা মানে চাওঁ ভাল লাগে ভিডিঅ'বিলাক ধন্যবাদ ধন্যবাদ তাৰপৰা আজি আপোনাৰ মানে কোনটো গানৰ শ্বুটিং হৈ আছে মোৰ নতুন গান এটা আহিব এইকেইদিনতে আহিব আৰু মাৰ্চতে বৰা ধানৰ ঠোকাৰ পিছত মানে আমি সেইটো টিমেই কৰিছোঁ কিবা হয় আৰু নামটো কি দিছে নামটো এতিয়ালৈ মই দুটা ভাবি থৈছোঁ হা ৰচকি পচকি নহ'লে খিতি খিতি ভাল লাগিব কোৱাচোন আপোনাৰ মিলিব আপুনি আমাৰ ৰচকীয়টো বনাই দিছে আকৌ
মানে রসকি মানে মোর তেনেকাই হয় বারু মোর রোল তো তেনেকাই হয় রসকি বসকি হয় অ হে রসকি বসকি তো মিলিব নাম তো এটা ভাল লাগিব কিন্তু আকো তাতকে ডাঙ কথা যে সিজন তো মানে স্টেপস হয় হুক স্টেপ তাতে আকো খিটি খিটি বলি আছে অ হুক স্টেপ তো না খিটি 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 মো কলে কইবে মানে নাকি তুমি কলে পুরা করিম তাৰপিছত মই মানে কি হ'ল আজি আহি পিনি মানে বহুতখিনি আপোনাৰ ৰিচাৰ্চ কৰিলোঁ মানে আপোনাৰ বিষয়ে ইয়াত আহি পিনি আপোনালোকৰ যিসকলে শ্বুটিং গৈছিলে যে ৰাইজসকলে গম পায় আৰু মানে কেমেৰা হৈ আছে দেই আমাৰ কেমেৰা হৈ আছে হ'লে তো মানে কি হ'ল আমাৰ ৰাইজসকলে মনে মনে কৰা যে কেমেৰা নোকোৱা যে মানে কি হ'ল এইটো মানে কি আপোনাক নোকোৱা মানে কি আৰু মই আচলতে প্ৰেংক কৰোঁ নকওঁ যে সেইকাৰণে হয় কিন্তু মানে এতিয়া মানে আপোনাক মই প্ৰেংক বুলি নহয় কি হ'ল আমি মোকতো এতিয়া কৰিব নোৱাৰা তুমি প্ৰেংক কৰিব নোৱাৰা মই তোমাক চিনি পাওঁ এতিয়া তুমি প্ৰেংক কৰিব নোৱাৰো কিন্তু তথাপিতো মানে মই কি হয় আমাৰ যিটো ভিডিঅ' পিছত মানে আপুনি মোক নাম্বাৰ দি থৈ গ'ল যে ফোন নাম্বাৰটো ফোন নাম্বাৰ দিয়াৰ পিছত মানে বহুতে ফোন নাম্বাৰটো দিয়া আছে কথা পাতিলে নাই কিবা কিবি মোক মানে বহুতে সুধি আছে মানে ছাবস্ক্ৰাইবাৰসকলে কথা পতা কি হৈছে মানে এইবোৰ সুধি আছে মানে বহুতে তো মানে সেইটোৱে কথাটো এতিয়া মানে কি হ'ল মই নিজে পাত্তা নাপালোঁ এতিয়া ৰাইজকনো কেনেকৈ ক'ম আপোনাৰ সেই তেতিয়া আপোনাৰ পৰা যে ফোন নাম্বাৰ ল'লোঁ মই আপুনি ফোন নাম্বাৰ দিছিলে ফোন নাম্বাৰটো মোৰ হেৰাই থাকিলে মানে আপুনি বহুত ফোন আহি গ'ল যে পিছত সেই নাম্বাৰটো মানে তললৈ গুচি গ'ল মোক গোটেই বিচাৰিলোঁ বহুত দিন বিচাৰিলোঁ মই কিন্তু ফোন নাম্বাৰটো বিচাৰি নাপালোঁ তাৰপিছত আপোনাক মই ইনষ্টাগ্ৰামত ডাইৰেক্ট মেছেজ কৰিবলৈও ধৰি লওক এনেই অকণমান বেয়া লাগে ন যদি যদি ইপ্লাই চিপ্লাই নিদিয়ে লাজ পাম সেইকাৰণে মানে মেছেজ নকৰিলোঁ তাৰপাছত আপুনি যে সেইদিনা এনেকৈ হেল্ল' বুলি দিলে ন হেল্ল' প্ৰমাণ মই কৈছোঁ অ' তো সেইকাৰণে মই তোমাৰ কথা পাতিলোঁ আৰু তাৰপিছত গুৱাহাটী আহিলোঁ তাৰপৰা আপোনাৰ কথা পাতিলোঁ আপুনি ক'লে ইয়াত আছোঁ বুলি তাকে মই ভাবিলোঁ লগ পাওঁ সেই বুলিয়ে মানে ভাবিলোঁ আৰু মই প্ৰথমতে ভাবিছো হা ক'ৰবাত কেমেৰা আছে নেকি এনেকে ভাবিছো তাৰপিছত ভাবিছো ক'তোতো দেখা নাই তুমি একদম লুকাই লুকাই কৰা মই তাৰপিছত আৰু মানে প্ৰথমতে ডাউট হৈছিলে তাৰপিছত ভাবিলো এনেই চাগে আৰু কৰিছা তুমি তাৰপিছত ইহঁতে মোক কৈ আছে কিবা কেমেৰা কেমেৰা মোৰ যে ভাইটি কেইজন তাৰপিছত মই চাইছো ক'তোতো দেখা নাই কেমেৰাটো ক'তো নাই তাৰপিছত পিছত গম পালো আৰু তুমি যেতিয়া ক'লা তাকে মানে মই আচলতে ধেমালি কৰিছিলো বৰ সেইদিনাখন কিন্তু ধেমালি চবে কিছুমান সঁচা কথাও কৈছিলো ৰাইজসকলে বহুতে ভাবিছিলে মানে কিবা আছে নেকি কিবা তো সেইবোৰ মানে আমাৰ কণ্টেক্ট একেবাৰে নাই তাৰপিছত কণ্টেক্ট নাই কণ্টেক্ট নাই কোনো খবৰ খাতি নাই মোৰ মেছেজ কৰা নহ'ল তাৰপিছত সেইদিনাখন যেতিয়া আপুনি মেছেজটো মানে ইমান চোৱা নহয়তো হেৰিয়ত গুচি যায়তো মেছেজখিনি আপোনাৰ হ'ল ৰিকুৱেষ্টত গুচি যায় সেইদিনা ৰিকুৱেষ্ট চাওঁতে মইছোঁ অ' মেছেজ দেখিছোঁ চাই লগালগ মই তাৰপৰা ৰিপ্লাই কৰিছোঁ সেইদিনা ৰিপ্লাই কৰাৰ পিছত তাৰপিছত মোক ফ'ল' কৰিছে নাই মোক ফ'ল' কৰা নাই দুখ লাগিলে মানে ফ'ল' নকৰিলোঁ তাৰপিছত ভাল লাগিলে বাৰু যি হ'লেও আৰু আহিলা তুমি তাকে আপুনি ধুনীয়া ধুনীয়া কাম কৰি যাওক তাৰ আশা ৰাখিছোঁ আৰু গানটো এনেই মানে কেইদিনৰ পিছত ৰিলিজ হ'ব গানটো মাৰ্চৰ চাগে 10 তাৰিখৰ আগত নহ'লে পিছত মানে 15 তাৰিখৰ আগত কৰিম আৰু ৰিলছত দিম ৰিলছত ঠিক আছে ৰিলছ চাব লাগিব মজা বনাব লাগিব তাৰ ৰিলছ ঠিক আছে ৰিল বনাম মই আৰু আজি নাচিবই পাৰিলো হয় ন আমাৰ টাইমে নহ'ল ইয়াক পুৰা নচোৱালো হয় আজি তাকে দুখে লাগে মানে কথা মোৰ ওলোৱা নাই মানে ছোৱালী এনে কৰিলে কথা নোলায় একদম বেয়া ফ্লাৰ্ট কৰিছিলা আচৰ্যদা বিয়াত মানে কি হয় প্ৰেংক কৰি থকা সময়ত যে তেতিয়া মোৰ মানে পাৰি মানে কিন্তু এতিয়া ৰিয়েলিটি মানে প্ৰেংক ডিফাৰেঞ্চ মানে পাৰ্থক্য হৈ যায়তো তো এতিয়া মানে সেইকাৰণে ওলোৱা নাই তাৰপিছত এটা কথা মই মিঠাই আনিম বুলি কৈছিলোঁ আপোনাৰ কাৰণে পাহৰি থাকিলোঁ কাৰণ আপুনি মিঠা খাই ভাল পায় যে মানে বিয়াত যে আপুনি কৈছিলে যে মিঠা খাই ভাল পায় তাৰপিছত মই আনিম বুলি ভাবিছিলোঁ মানে ইয়াত দোকান চোকান নাপালোঁ ওচৰত ইমান দূৰত শ্বুটিংটো হৈছে যে ওচৰতে দোকানখনতে মানে মই আপোনাৰ কাৰণে লৈছিলোঁ মিঠাই কিন্তু কিন্তু অকণমান ভাগি গ'ল চাওকচোন অকণমান ভাগিলে নিব মই হৃদয়খনো ভাগি আছে যে হাঁহিব পৰা নাই গম পাইছা নাই মোৰ কঁকালৰ বিষ হৈ আছে বহুত কঁকালৰ বিষ হৈ আছে মই সেইকাৰণে হাঁহিব তাকে মানে আৰু যি হ'লেও ভাল লাগিলে কথা ভাঙি দিলা মানে এখন ভঙাকে ভাঙি দিলা
নহয় মই হিদখন এইটো জানে ভাগি আছে মই হিদখন তেনেকে ভাগি আছে কানেকশন আছে মানে কানেকশন আছে মানে হেতু আৰু আপুনি ডিমট গৈছিলে আবা বিহু গৰহনে ৰাইছাইট গৈছিলে ৰাইছাইট গৈছিলে তোমাৰ তাতে ঘৰ মই হে তাৰ পৰা বেছি দূৰ নহয় ডিমৰ ৰাইছাইট ফিল্ডৰ পৰা আহিবা মোৰ বিহু নহয় হে ফালে আহিবা তুমি ঠিক আছে যাব লাগিব লগ পাম পাব লাগিব তো ভাল লাগিলে কথাবোৰ এবাৰ এতিয়া মানে ৰাইজ সকলক কি কব আপুনি আপোনালোকে পৰমাক বহুত মৰম দি আছে অলৰেডি বহুত দিছে মৰম আৰু দিয়ক আমাৰ ল'ৰাজনক মৰম আৰু মোৰ গান এটা আহি আছে সকলোৱে চাব আৰু আগৰ গানবিলাক যেনেকৈ আপোনালোকে বহুত বেছি মৰম দিছে সদায় আপোনালোকৰ ওচৰত মই চিৰকৃতজ্ঞ এইবাৰ নতুন গান এটা কৰি আছে আপোনালোকে দেখিছে ইমান ৰাতিলৈ কষ্ট কৰি আছে বহুত বেছি কষ্ট মই দেখিছোঁ মই ৰৈ ৰৈ মানে আমলি গৈছোঁ ইমান শ্বৰ্টৰ পৰা আৰু শ্বুটিং কৰাটো বহুত বেছি টান গাম চিৰিয়াছলি ক'ব গ'লে আৰু মই লিংকটো দিছোঁ দেখিছোঁ আপোনালোকে যাব গানটো মৰম দিব সকলোৱে ৰিলচ বনাব আমাৰ ছোৱালীসকলে ৰিল বনাব আৰু আপোনাৰ গানটো নিজে দিছোঁ গম পাইছা নাই কোন ষ্টেপটো মই চাই অকণ দেখাই দিয়কচোন এনেকুৱা যে আছিলে গানটো মিউজিক কৰিছে অনুপম কৰ বৰাধানৰ ঠকটো যোনে কৰিছিলে তাৰপিছত লিৰিক্স কম্পজিচন কৰিছে অংশুৰাজ বুলি আমাৰ নতুন ল'ৰা বহুত ধুনীয়া মানে নতুন মানে বহুত ভাল ভাল কাম কৰি আছে সি অলৰেডি বহুত ভাল কাম কৰিছে সি লিখিছে আৰু সুৰ কৰিছে তাৰপিছত মই গাইছোঁ মিক্সিং কৰিছে মিক্সিং এণ্ড মাষ্টাৰিং দিগন্ত বৰদলৈ আৰু হেৰি গানটো আচলতে প্ৰডাকশ্যন হৈছে এটলাচ ক্ৰিয়েশ্যন মানে বৰাধানৰ ঠকটো আমি গোটেই টীমটোৱে মানে আগৰ টীমটোৱে কৰিছোঁ যেনেকৈ ৰিণ্টু দাই ভিডিঅ'টো কৰিলে সেইটো ৰিণ্টু দাই কৰিছিলে ৰিণ্টু চৌধুৰী তাৰপিছত আৰু সুব্ৰত আছে এক্টিঙত বাকী এনেকৈ আৰু দেখিছা আৰু বহুত কেইজন আছে আমাৰ ডান্সাৰ্ছবিলাক আছে তেওঁলোকেও বহুত কষ্ট কৰিছে অথনি মানে মই এনেকৈ আপোনাৰ বিষয়ে ছোৱালীজনী সুধি আছিলোঁ ডান্স কৰি থকা মানে তেখেতে সুধি থাকোঁতে ইফালে দেৰি হৈছে ন তেখেতে গালিয়ে খালে মোৰ কাৰণে বহুত মানে কেনেকুৱা হয় ৰাতি হৈ গ'লে দেখিলে তোমাৰ আমাৰ আজি ৰৈ গ'ল তেনেকুৱা ৰাতি হৈ গ'লে দিগদাৰ হয় ন আমি তোমাৰ লগতে মই কথাই পাতিব পাৰোঁ সেইটোৱে মানে মই মিছ কৰি আছোঁ মানে জানি বুজি শ্বুটিঙত টাইম দিব লাগিব আৰু আজি শ্বুটিং কমপ্লিটো দিয়া হোৱাগে নাই চাগে এতিয়া কি হয় অকণমান দেৰি চাগে হ'বও পাৰে কেনেবাকে তাত লাইট লগাইছে নি ক'ব পৰা নাই তো ভাল লাগিলে দিয়ক যি হ'লেও আৰু ক'ব গ'লে আমি মানে এই তাৰপাছত প্ৰেংকটো যিহেতু কৰিলোঁ তাৰপিছত কোনো কানেকশ্যন নাছিলে মানে কোনো কণ্টেক্ট নাছিলে তো সেই মেছেজ কৰি কৰাৰ পিছত মেছেজ কৰাৰ কাৰণে ধন্যবাদ ধৰক ফাইনেলি গুৱাহাটী আহিলোঁ লগ পালোঁ ভাল লাগিলে তুমি আহিলা লগ কৰিলা তাৰ বাবে বহুত বহুত ধন্যবাদ বহুত ভাল লাগিলে তাকে আমাৰ ভাইটি দুজনো আছে কেকে আছে ইফালে বিটুৱাজ আছে ধুনীয়াকে তেওঁলোকে অকণমান হেল্প কৰিছে বহুত বোৰ খালে আজি দিনটো হয়নে তাকে বোৰ খালে অকণমান ভাত খালা নাই তোমালোকে ভাত নাই খালো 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 খালা ন মই ভাতে খোৱা নাই দিনটো ভাত খোৱা নাই হেৰি অহনি গুচতে তাত খাব নাখালে নাই নাই কষ্টিউম চেঞ্জ তাকে খাই ল'ব এতিয়া গৈ ভালকে নহ'লে খিনাই যাব নহয় ভাল লাগিলে আকৌ লগ পাম আৰু কাহিনী কি হয় নাজানো আৰু তাকে বাই বাই বাকী বুঢ়ী ছোৱালী আমি পিছত বয়সটো পাতি ল'ম বয়সটো পাতি ল'ম অফ কেমেৰা অফ কেমেৰা তাৰপিছত বয়সটো আমি মিলাই ল'ম আৰু মিলাই ল'ম যদি ডাঙৰ হয় তেতিয়া কেঞ্চেল নেকি কেঞ্চেল
ঠিক আছে হ'ম তো বাদ না হ'ব নে দেখিব কিন্তু হ'ব লাগে কিন্তু ন এ তেনে কি তুমি বয়স তুলি আব না লাগে এতিয়া মোৰ তো ঠিক আছে আপোনাক বহুত মানে রিকুয়েস্ট কৰি থকা কৈছিলে যে এনে কি হল কাহিনী বিছত কি হল লগ পোৱা নাছিল আমি কথা বাৰ কন্টেক্ট আমাৰ আছিল হেনা লগ পালো তো ভাল লাগিলে বহুত ভাল লাগিল লগ পাই আৰু ৰাইজসকলে মৰম দিব এখন নতুন জিৰো গান আহি আছে আৰু মই যিসকল প্ৰেংক কৰিলো প্লিজ কোনো যাতে বেয়া নাপায় অকণ ধেমালি কৰিলো আজি আপোনাকৰ ইয়াৰ মানে ষ্টাফ যিসকল আছে লগত মানে যিসকলে নাচিছে বা তেওঁক মানে অকণ অকণ প্ৰেংক কৰিছো প্ৰেংক মানে এইটো আপোনাৰ বিষয়ে মানে সুধিছো আৰু সেইটোৱে তেনেকে প্ৰেংক কৰিব নোৱাৰিলো আজি কিন্তু আপোনাৰ বিষয়ে পূৰা ৰিচাৰ্জ কৰিব পাৰিলো সেইটো ভাল লাগিলে কি কৰিলা তুমি পিছত আপুনি ভিডিও চালে একদম গম পাই যাব মজাকে ঠিক আছে আজি লৈ মানে নেক্সট এটা মজা লগ পাম তেওঁলোকে বাই বাই নমস্কাৰ আমি বেগ ডান্সাৰ দাদা আমি এইগুলা নাজানো এইপিনে জানি না তলব না কক একটা থবহে